অসম সাহিত্য সভাৰ মজিয়াতে এগৰাকী প্ৰাক্তন সভাপতিক চৰম অপমান ডিব্ৰুগড় জিলা সাহিত্য সভাৰ প্ৰতিনিধিয়ে দলিয়ালে বিশিষ্ট সাহিত্যিক ডক্টৰ নগেন শইকীয়াৰ নাম সন্নিৱিষ্ট ফলক এই ঘটনাক লৈ সচেতন মহলত এতিয়া সৃষ্টি হৈছে তীৱ প্ৰতিক্ৰিয়াৰ ডিব্ৰুগড় চৌকিডিঙিত অৱস্থিত সাহিত্য সভাৰ আঞ্চলিক কাৰ্যালয় চৌহদত সংঘটিত হৈছে এই লজ্জাজনক ঘটনা ডিব্ৰুগড় জিলা সাহিত্য সভাৰ কাৰ্যালয় গৃহৰ ভৱন নিৰ্মাণৰ বাবে অইল ইণ্ডিয়া সামাজিক দায়বদ্ধতা আঁচনিৰ পৰা প্ৰায় বাৰ লাখ টকা লাভ কৰিছিল এই ধন লাভ কৰাৰ পিছতে ডিব্ৰুগড় জিলা সাহিত্য সভাৰ বৰ্তমানৰ প্ৰতিনিধিয়ে পুৰণি কাৰ্যালয়ত লাগি থকা এখন নাম ফলক টুকুৰা টুকুৰকৈ ভাঙি পেলায় আৰু এই নাম ফলকত আছিল সাহিত্য সভাৰ প্ৰাক্তন সভাপতি ডঃ নগেন শইকীয়াৰ নাম আৰু পুৰণি ফলকৰ স্থানত প্ৰতিনিধিয়ে লগালে অইল ইণ্ডিয়া লিমিটেডৰ ফলক হয় ডিব্ৰুগড় জিলাৰ সাহিত্য ভৱনটি দুহেজাৰ এঘাৰ চনতে সন্মানীয় প্ৰাক্তন অসম সাহিত্য সভাৰ সন্মানীয় নগেন শইকীয়া ছাৰে উদ্বোধন কৰিছিলে তাৰপিছত আজি এই সময়ছোৱাত আমি খুব দুখভাৱে আজি আপোনালোকৰ সংবাদ মাধ্যমৰ আগত প্ৰকাশ কৰিছোঁ যে তেওঁৰ যোনখন উদ্বোধনী যি তেওঁৰ যিখন ফ্ল ফলক আছিলে আচলতে অসম সাহিত্য সভাৰ যি ডিব্ৰুগড়ৰ কাৰ্যালয়টোৱে কিছু দুষ্টিতিকাৰীয়ে এই কাম কাজখিনিত তেওঁলোকে ভুৱা কিবা দেখুৱাই কেনে তেওঁৰ নগেন শইকীয়া ছাৰৰ ফলকখন তেওঁলোকে ভাঙি চুৰমাৰ কৰিলে আৰু আমি ডিব্ৰুগড় জিলা প্ৰশাসনক আমি এটাই দাবী জনাম আমি চৌদ ডিব্ৰুগড় ছাত্ৰ সন্থাৰ তৰফৰ পৰা যে অতি শীঘ্ৰেই যিসকলে এই দুষ্টিতিকাৰীয়ে ইয়াত লিপ্ত হৈছে এই সেই দুষ্টিতিকাৰীসকলক তেওঁলোকে আৰক্ষীয়ে জিম্মাত ল'ব লাগে আৰু আমাৰ জীয়াই থকা অৱস্থাত যি যি নগেন শইকীয়া ছাৰক যি অসন্মান কৰিলে তেওঁলোকক শাস্তি দিবলৈ আমি সদদিৱৰ <tuh> ছাত্ৰখন